কিন্তু রাতা একটা পিতৃ সত্য ৰক্ষাৰ নিমিত্তে ত্যাগ কৰি ৰাজসিংহাসন খেলা ৰঙে আদৰিলে বনবাসী তাপস লগত সাৰথি কৰি জনক দুখিতা সীতা আৰু তুমি উদৰ দাদা পঞ্চৱতী বনৰ মাজত আনন্দেৰে অতদিনে জাপিলো জীৱন কিন্তু দাদা নিয়তিৰ কিছে পৰীক্ষা অকালতে কাকি নিলে মোৰ বুকুৰ মানে দাদা সীতা
ক'ত আছা তুমি? দাদা জটাই মুখে শুনি জানকী হৰণৰ বাতৰি আশাৰ ৰেঙনিয়েতি আহে মনলৈ কি জানিবা বাৰ্তা পাম কি জানিবা লগ পাম দেৱী জানকী দাদা হতাশা নিদিবা প্ৰশ্ন মহাকাশ উদিত ভাস্কৰ তথাপিতো ইমান আন্ধাৰ দাদা গহীন অৰণ্য ভূমি নাই পাৰাপাৰ বৰছৰ হিংস্ৰ জন্তুগণে চতুৰ্দিশে কৰে বিচৰণ দাদা তাৰোপৰি পথদ্বাৰ ৰুদ্ধ কৰে সেই ৰক্ষ ভাই দাদা বিপদৰণে সন্ধিক্ষণ আহে যদি মনলৈ হতাশা তোমাৰ কেনেদৰে থাকিব চিৰা আয়ুমুখী ৰাক্ষসীক কৰোঁতে নিধন পৰিছিল মনত মোৰ দেৱী জানকী কাৰোবাৰ পত্নীহাৰা অভগা স্বামীয়ে লগত অনুজ লৈ বনে বনে কৰিছে বিহাৰ তেনেদৰেই কাৰোবাৰ ৰক্ষ কন্যাক নাক কাণ কাটি কৰিলো লাঞ্ছনা তেনেদৰে দাদা দেৱী জানকীক মোৰ কৰে বুলি ৰাৱণে লাঞ্ছনা হতাশাত ভাগি পৰো মই লক্ষ্মণ দাদা ৰাম হৰ ধনু ভংগ কৰি লখিল আৰু সেই সীতাৰ কাৰণে পৰশুৰামৰ স্বৰ্গ পথক মই কৰিলো দাদা ৰাৱণ নৰ্জনে অৰ্জকি দাদা দেৱতাৰ গন্ধৰ্ব কিম্বা মানৱ দানৱ কি কুলোচন বলকি আচৰিছে দ্ৰোহী ইক্ষাকু বংশ নহয় লক্ষ্মণ দাদা আকা পাতা জনাৰণ্য কিম্বা বিশাল অৰণ্য হুলু দাদা চাৰিকলু দাদা জীৱ জন্তু পশু পক্ষী সকলোকে পুৰি চাই কৰি দিওঁ দাদা সেই অগ্নিতেই শেষ সেই নাম দুৰ্দান্ত ৰাৱণ শেষ জনক দুখিতা দাদা আৰু ভস্ম হৈ যাওঁ আমি শ্ৰী ৰাম দাদা দাদা খঙত অস্থিৰ হৈ নজ্বলাবা শ্যামল ধৰণী নকৰিবা ধ্বংস ত্ৰিজগত সীতা যদি হৈছে লাঞ্চিতা অসম্ভৱ ভাই ৰাৱণ সাধ্য নাই ৰাৱণৰ সাধ্য নাই জগতৰ জীৱ সমস্তৰ পাপ ভাৱে জানকীক চাব চকুলৈ আৰু যদি চাই কোনোবাই সীতাৰ সতীত্ব কাপে ভস্ম হব সেই মুহূৰ্ততে দাদা জটায়ু কৰিছে ইংগিত এই বদন পক্ষীগণে হব আমাৰ পথৰ সাৰথী বলক দাদা